নমস্কাৰ স্বাগতম জনাইছো মোৰ চেনেলৰ আজি ভিডিঅটোলৈ আশা কৰো আপোনালোক সকলোৰে ভাল ময়ো ভালে আছো আজি ভিডিঅটোত কি দেখাও জানিবলৈ ভিডিঅটো স্কিপ নকৰি শেষলৈকে চাই থাকক আজি ঘৰৰ সকলোৰে মিলি ঘৰতে খানা এটা খাম তাকে হেয়া মানুহজনে বয়লা কাটি আছে খানাৰ বাবে বেলেগ কোনো নাথাকে ঘৰৰ মানুহবিলাকে মিলি খাম আৰু এয়া আমাৰ কৃষ্ণকায় লোকেল মুৰ্গী কাটি আছে এয়া পুৰা কিমান ৱেট হ'ব কৃষ্ণকায় আঢ়ৈ কেজি আঢ়ৈ কেজি মা আৰু ভণ্টিয়ে মিলি আদা নহৰু ৰেডি কৰি আছে আৰু এইফালে ৰঙালাও আলু কাটি থৈছে সকলো ৰেডি কৰি দিছে মই বনাম আৰু আৰু ইয়াত সকলোবোৰ মই এনেকৈ ৰেডি কৰি লৈছোঁ এয়া মই সকলো ওচৰতে ৰেডি কৰি লৈছোঁ হাতখন মেলিলেই বস্তুবোৰ ওচৰত পাওঁ তেনেকৈ মই ওচৰত সকলোবোৰ যোগাৰ কৰি লৈছোঁ মই বনাবলৈ আৰম্ভ কৰি দিছোঁ আৰু পেহী বাঁহত আহি আছে খানা খাবলৈ এতিয়ালৈকে আহি পোৱা নাই মোৰ মাংস হৈ যোৱাৰ পাছতহে আহি পাব চাগে মই এতিয়া বনাই আছোঁ আৰু বনাই আছোঁ এয়া মাংস বনাই আছোঁ এয়া চব চবখিনি গোটাই লৈছে এয়া চব গোটাই লৈ এয়া বনাই আছে আৰু এয়া মই ভিজা কৰি আছোঁ এয়া মই ভিজা কৰি আছোঁ বাহিৰতে বনাইছে আৰু এয়া এয়া খুব ধুনীয়া গোন্ধটো খুব ধুনীয়া ওলাইছে অলপ খাং খাঙে লাগি গৈছে গোন্ধটো পাই এয়া ৰান্ধনীয়ে বনাই আছে এয়া বনাই আছোঁ আৰু পুৰা আজি খাব লাগিব এয়া মোৰ মাংস বনাই হৈ গ'ল এতিয়া খাবলৈ পাৰি আৰু এয়া মাটি দাইল আৰু কাঠআলু এয়া মানুহজন ছুটিত আছিল আজি যাবগৈ এয়া ভাত খাই আছে এয়া যাবগৈ আজি এয়া আমাৰ ঘৰত কৰা শাক
ইয়াতে আছে পালেং বাবৰি লাই আৰু মাঝে মাঝে আলু পুলি দুটামান উঠিছে আৰু বেঙেনা পুলি দুটামান ৰুই দিছে খাই খাই শেষ হৈছে আৰু এই কিডাল আছে ইয়া